পোকাবাহ পথ দুর্ঘটনাত মৃত্যু হয়েছে বিজেপি নেতার। বিজেপি নেতার মৃত্যু হয়েছে বঙ্গাইগাঁওত। ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে। তীব্র বেগী বাহনের খুন্দাত বিজেপি নেতার মৃত্যু হয়েছে। দৃশ্যাঙ্কু লৈ আনিছো আমি এই মুহূর্তত ফুল স্ক্রিনের সহায়ত। ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে, বিজেপি নেতার মৃত্যু হয়েছে বঙ্গাইগাঁওর কাকৈজানত। হয়েছে ভয়ঙ্কর পথ দুর্ঘটনা, দুর্ঘটনাত মৃত্যু হয়েছে বিজেপি নেতার। তীব্র বেগী বাহনে মহতিয়াই নিলে বিজেপি নেতাগৰাকীক, আৰু এখন স্কুটিৰে আহি আছিল বিজেপি নেতাগৰাকী, আৰু সেই সময়তে ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে বিজেপি নেতাৰ মৃত্যু হৈছে। স্কুটি আৰোহী অৰ্থাৎ বিজেপি নেতাজনৰ নাম লুভাস বৰ্মন বুলি জানিব পৰা গৈছে। বঙাইগাঁও জিলা বিজেপিৰ উপ সভাপতি আছিল লুভাস বৰ্মন। ভয়ংকৰ পথ দুৰ্ঘটনাত মৃত্যু হৈছে লুভাস বৰ্মনৰ। দুৰ্ঘটনা সংঘটিত কৰা বাহনখনৰ নম্বৰ AS26C8739। তীব্র বেগে বাহনে আহি মহতিয়াই নিছে লুভাস বৰ্মনৰ স্কুটি, আৰু ভয়ংকৰ দৃশ্য আমি এই মুহূৰ্তত দেখুৱাই আছো। বঙাইগাঁৱৰ কাকৈজানত এই শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে। দুৰ্ঘটনাত মৃত্যুক আকোৱালি ল'ব লগা হৈছে বিজেপি নেতাই লুভাস বৰ্মন। বঙাইগাঁও জিলা বিজেপিৰ উপ সভাপতি আছিল। ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে স্কুটিৰে আহি থকা সময়ত বিপৰীত দিশৰ পৰা অহা এখন তীব্ৰ বেগী বাহনে মহতিয়াই নিছে লুভাস বৰ্মন নামৰ বিজেপিৰ নেতাজনক। আৰু লুভাস বৰ্মন বঙাইগাঁও জিলা বিজেপিৰ উপ সভাপতি আছিল বুলি জানিব পৰা গৈছে। ভয়ংকৰ দৃশ্য আমি দেখুৱাই আছে মুহূৰ্তত। দুৰ্ঘটনা সংঘটিত কৰা বাহনখন ইতিমধ্যে কৰায়ত্ব কৰা হৈছে। বাহনখনৰ নম্বৰ AS26C8739 বুলি জানিব পৰা গৈছে। বঙাইগাঁৱৰ কাকৈজানত এই শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে। তীব্ৰ বেগী বাহনীয়ে মহতিয়াই নিছে স্কুটি আৰোহী, আৰু স্কুটিৰে আহি আছিল বিজেপি নেতা লুভাস বৰ্মন। লুভাস বৰ্মন হৈছে বঙাইগাঁও জিলা বিজেপিৰ উপ সভাপতি। তীব্ৰ বেগী বাহনে মহতিয়াই নিছে, থিতাতে মৃত্যুক আঁকোৱালি লৈছে বিজেপি নেতা লুভাস বৰ্মনে। দুৰ্ঘটনা সংঘটিত কৰা বাহনখন ইতিমধ্যে কৰায়ত্ত কৰা হৈছে। চালকজনে কিন্তু পলায়ন কৰিছে বুলি জানিব পৰা গৈছে। বঙাইগাঁৱৰ কাকৈজানত এই শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে। দুঃসংখ্য আমি আগবঢ়াইছে মুহূৰ্তত। দুৰ্ঘটনাত মৃত্যু হৈছে বিজেপি নেতা লুভাস বৰ্মনৰ। স্কুটিৰে আহি আছিল লুভাস বৰ্মন, আৰু সেই সময়তেই বিপৰীত দিশৰ পৰা অহা এখন তীব্ৰ বেগী বাহনে মহতিয়াই নিছে লুভাস বৰ্মনক, আৰু থিতাতে মৃত্যু হৈছে বিজেপি নেতা লুভাস বৰ্মনৰ। দুৰ্ঘটনা সংঘটিত কৰিয়েই বাহন এৰি পলায়ন কৰিছে চালকে। আৰক্ষী উপস্থিত হৈছে, স্থানীয় ৰাইজ উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰিছে। দুৰ্ঘটনা সংঘটিত কৰা বাহনখন কৰায়ত্ত কৰা হৈছে বুলি জানিব পৰা গৈছে। লুভাস বৰ্মন হৈছে বঙাইগাঁও জিলা বিজেপিৰ উপ সভাপতি। ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে বঙাইগাঁৱৰ কাকৈজানত। শোকাবহ পথ দুৰ্ঘটনাত মৃত্যু হৈছে বিজেপি নেতা লুভাস বৰ্মনৰ। লুভাস বৰ্মন আছিল বঙাইগাঁও জিলাৰ বিজেপিৰ উপ সভাপতি, আৰু তীব্ৰ বেগী বাহনে মহতিয়াই নিছে স্কুটি আৰোহী লুভাস বৰ্মনক। স্কুটিৰে আহি থকা সময়তে বিপৰীত দিশৰ পৰা অহা এখন বাহনে মহতিয়াই নিছে দুৰ্ঘটনাত পতিত হৈ হিতাতে মৃত্যু হৈছে বিজেপি নেতা লুভাস বৰ্মনৰ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330।